प्रांजल मैं उपस्थित आसो शंकरदेव शिशु निकेतन बाहरघाट और बाहरघाट दुगराकी कोई छात्र नवम स्थान दखल सक्षम से यह दुगराकी मासूम मेहताब और इमन बैश्य मुठ 585 नम्बर लाभ करिसे आरु এই যিখন শঙ্করদেব শিশু নিকেতন বাহারঘাট 2014 চনত ইয়াৰ পৰা পুন প্ৰথমবাৰৰ বাবে সপ্তম স্থান দখল কৰিছিল আৰু আজি নবম স্থান আজুৰি আনিবলৈ সক্ষম হৈছে এই দুইগৰাকী ছাত্ৰই মই তেওঁলোকৰ পৰা মন্তব্য লম আৰু তেওঁলোকৰ এই যি আজিৰ ফলাফল ইয়াৰ বাবে তেওঁলোকে কেনেধৰণে অহপুৰুষাৰ্থ কৰিবলগীয়া হৈছিল সেই সম্পৰ্কে তেওঁলোকৰ পৰা সবিশেষ লম মাসুম মেহতাব আমাৰ হাতে আছে মই তেওঁৰ পৰা জানিব বিচাৰিম আজিৰ প্ৰথম প্ৰতিক্ৰিয়া ফলাফলক লৈ মই বৰ সুখী মই এই ফলাফল পাই মই যথেষ্ট সুখী হৈছোঁ মোৰ মা দেউতা যথেষ্ট সুখী হৈছে গোটেই অঞ্চলবাসী মোৰ সন্মানীয় আশ্ৰয়দাতাসকল সকলোৱে যথেষ্ট সুখী হৈছে আৰু মই এই স্থান পাই মই নথানিত হৈছোঁ ইয়াৰ বাবে কেনেধৰণে প্ৰস্তুতি চলিছিল মই টেষ্টৰ আগত কমেও 9-10 ঘণ্টাকৈ পঢ়িছিলোঁ তাৰপিছত 13-14 ঘণ্টা পঢ়িছিলোঁ ইমন বৈশ্য আছে প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ কি প্ৰতিক্ৰিয়া প্ৰথম মোৰ খুবেই ভাল লাগিছে আজি যি মই এনেদৰে ফলাফল এনেকুৱা ফলাফল কঢ়িয়াই আনিছোঁ যাৰ ফলত আচাৰ্য আচাৰ্যাসকল বা মোৰ পৰিয়ালৰ সকলোটি সদস্য আৰু মোৰ গাঁৱৰ যি ৰাইজ সকলোৱে ইমান আনন্দ লাভ কৰিছে তেওঁলোকক যে আনন্দটো দিব পাৰিছোঁ সেইবাবে মই নথৈ আনন্দিত সেইকেইটি প্ৰশ্ন প্ৰস্তুতি কেনেধৰণে চলাইছিলে প্ৰস্তুতি মই টেষ্ট পৰীক্ষাৰ আগলৈকে এনে 8-10 ঘণ্টা পঢ়িছিলোঁ আৰু 5-12 ঘণ্টালৈ বঢ়াইছিলোঁ আৰু মই মুখস্থ কৰা নাছিলোঁ বুজি চাইছিলোঁ কনচেপ্ট ক্লিয়াৰ কৰি গৈছিলোঁ প্ৰতিটো বিষয়ৰ যাৰ ফলত মই এনেকুৱা ফলাফল কৰিব পাৰিছোঁ ইয়াৰ পিছত কি পৰিকল্পনা আছে মোৰ এনে বিজ্ঞানত যিটো ছায়েন্স ষ্ট্ৰীম তাত যায় চিকিৎসাৰ দিশত যাবৰ ইচ্ছা আছে আপোনাৰ কি পৰিকল্পনা মোৰ ছায়েন্স ষ্ট্ৰীম লৈ কিনে চিকিৎসক হোৱাৰ আশা আছে ইমনৰ মাতৃ আছে মাতৃ হিচাপে নিশ্চয় আজিকৈ গৌৰৱ আজি আপুনি গৌৰৱান্বিত কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব আজি সঁচাকৈয়ে খুব সুখী হৈছোঁ ই যি ইমান ধুনীয়া এটা ভাল ৰিজাল্ট কৰিছে সেইকাৰণে খুবেই গোটেই অঞ্চলবাসীয়ে চব সুখী হৈছে আৰু মাসুমৰ পিতৃ আৰু মাতৃ আছে মাতৃৰ পৰা প্ৰথম ভাষ্য লওক কি প্ৰতিক্ৰিয়া পুত্ৰৰ ৰিজাল্ট হয় নমস্কাৰ মই আজি বহুত সুখী হৈছোঁ আৰু মাসুম মেহতাবে কষ্ট কৰিছে সময়মতে পঢ়ি গৈছিল আৰু আচাৰ্য আচাৰ্য মনৰ আশা পূৰণ কৰিছে নমস্কাৰ মই নথৈ আনন্দিত হৈছোঁ আজি মোৰ লগতে এই শংকৰদেৱ বাহাৰঘাট নিকেতনৰ সমূহ পৰিচালনা কমিটিৰ সদস্যসকললৈ মই আন্তৰিক শুভেচ্ছা থাকিল লগতে প্ৰধানাচাৰ্য মাননীয় শ্ৰীযুত তিলক তালুকদাৰ আচাৰ্য আচাৰ্যসকলৰ বহুদিনীয়া কষ্ট আজি প্ৰতিফলিত হৈছে তেখেতসকললৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ প্ৰধান শিক্ষকগৰাকী আছে সামগ্ৰিকভাৱে কেনেধৰণৰ ফলাফল এইবাৰ বিদ্যালয় নিকেতন নিশ্চিতভাৱে বহুত ভাল ফলাফল আমাৰ 32 গৰাকী ছাত্ৰ ছাত্ৰীৰ ভিতৰত স্থানপ্ৰাপ্ত 2গৰাকীকে ধৰি 25 গৰাকীয়ে প্ৰথম স্থান লাভ কৰিছে আৰু বাকীখিনিয়ে দ্বিতীয় স্থান লাভ কৰিছে ইয়াৰ পূৰ্বতেও 2009 চনৰ পৰা আমাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈ প্ৰতিবাৰতে 100% ধাৰা অব্যাহত ৰাখিবলৈ আমাৰ ছাত্ৰ ছাত্ৰী সক্ষম হৈছে গতিকে এয়া আছিল নৱম স্থানপ্ৰাপ্ত 2গৰাকী ছাত্ৰ আৰু তেওঁলোকৰ অভিভাৱক আৰু শিক্ষাগুৰুৰ মন্তব্য শুনিলে প্ৰাঞ্জল গতিকে ইয়াত যথেষ্ট সংখ্যক লোক পূৰ্বৰ নিচিনাকৈ নাই যদিও শংকৰদেৱ শিশু নিকেতনৰ এওঁলোক শিক্ষাৰ্থী এগৰাকী মাসুম মেহতাব আৰু আনগৰাকী ইমন বৈশ্য নলবাৰীৰ শিক্ষাৰ্থী হয় আৰু তেওঁলোকে নৱম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে এইবাৰৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ইয়াৰ স্থানপ্ৰাপ্তসকলৰ মনৰ ভাৱ তেওঁলোকে মনৰ সন্তুষ্টি প্ৰকাশ কৰিছে আৰু স্বাভাৱিক তেওঁলোক আনন্দিত হ'বই আৰু তেওঁলোকে যি ফলাফল আশা কৰিছিল সেই ফলাফল লাভ কৰিছে কিন্তু যিসকল এইবাৰ উত্তীৰ্ণ হ'ব নোৱাৰিলে তেওঁলোকৰ বাবে কি মই সেইখিনি কথাই আমাৰ অতিথিসকলৰ মাজলৈ লৈ যাব বিচাৰিছোঁ কমলজ্যোতি গগৈ ডাঙৰীয়া এইবাৰ প্ৰায় মানে 64.8% পাছ কৰিছে মানে ধৰক আমাৰ 40% মানে পাছ কৰা নাই গতিকে 40% ছাত্ৰ ছাত্ৰীসকলে কিছুমানে ডিচিশ্যন ল'ব যে মই অহাবাৰকে পৰীক্ষা দিম মেট্ৰিক পৰীক্ষা তাৰ বাবে কিন্তু প্ৰস্তুতি চলাবলৈ হৈ গ'ল কাৰণ তেওঁলোকে যিটো এইবাৰ ভাবিছিলে যে ভালকৈ পৰীক্ষা ফলাফল মোৰ নহ'ব গতিকে অহা বছৰকে তেওঁলোকে আৰু ভালকৈ কৰিব পাৰিব তেনেকুৱা আসাম ছাত্ৰ ছাত্ৰী আমি পাওঁ তেওঁলোকে কিন্তু এইটো সিদ্ধান্ত লৈ থয় সকলোৱে যে স্থান পাব সকলোৱে যে আগবাঢ়ি যাব সেইটো নহয় আৰু যেতিয়া তেওঁ অহাবাৰকৈ ভাল স্থান পাব বা মাৰ্কছখিনি পাব
বা ভালকৈ শিকিব তেওঁলোকে ভাল কলেজত এডমিশ্যন ল'ব পাৰিব আৰু এডমিশ্যন আমাৰ সকলো ল'ৰা ছোৱালীয়ে পাৰ্চেণ্টেজ লাভ